নমস্কাৰ বন্ধুসকল আসাম পুলিচৰ এডমিট কাৰ্ড ৰিলিজ কৰিছে আসাম পুলিচ কনষ্টেবলৰ কাৰণে পিএছটি আৰু পিইটিৰ কাৰণে এডমিট কাৰ্ড ৰিলিজ কৰিছে আৰু যেটো পৰীক্ষা 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব সো এই ভিডিওটোত আমি জানিম যে কেনেদৰে আপুনি ডাউনলোড কৰিব লাগে সো ডাউনলোড কৰাৰ কাৰণে আপুনি যিকোনো এটা ব্ৰাউজাৰত যাওক আৰু ব্ৰাউজাৰত গৈ সিম্পলি সাৰ্চ কৰক jobinAssam.in আৰু সাৰ্চ কৰাৰ লগে লগে একদম সিম্পল প্ৰসেস একেবাৰে শৰ্টেষ্ট প্ৰসেস আপুনি ইয়াতে ক্লিক কৰিব আসাম পুলিচ কনষ্টেবল ইউবিএবি এডমিট কাৰ্ড আৰু ইয়াতে এডমিট কৰাৰ পিছত দেখা হৈছে এইটো পেজত আমি আহি গৈছো আৰু ইয়াতে স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে দেখা হৈছে ডাউনলোড এডমিট কাৰ্ড সো ইয়াতে ক্লিক কৰক ইয়াতে ক্লিক কৰাৰ লগে লগে আপুনি ডাইৰেক্টলি সেইটো পেজতে আহি যাব য'ত আপুনি ডাউনলোড কৰিব পাৰে সো ইয়াতে আপুনি নিজৰ ফোন নম্বৰ ইমেইল আইডি নাইবা এপ্লিকেশন আইডি যিকোনো এটা দিলে হ'ল সো মই ফোন নম্বৰ দিছো ফোন নম্বৰ দিয়াৰ পিছত আপুনি লগইনত ক্লিক কৰিব আৰু লগইনত ক্লিক কৰাৰ পিছত আপোনাক ডেট অফ বাৰ্থ দি আপুনি ভ্যালিডেট কৰিব লাগিব সো ডেট অফ বাৰ্থ ইয়াতে টাইপ কৰিব লাগিব আপুনি শুদ্ধ ডেট অফ বাৰ্থটো দিব যাতে আপোনাৰ খোল খায় সো এপ্লাই ক্লিক কৰাৰ লগে লগে আপোনাৰ ডেট অফ বাৰ্থটো ইয়াতে আহি গৈছে আৰু ইয়াতে সাবমিটত ক্লিক কৰিব লাগিব আৰু সাবমিটত ক্লিক কৰাৰ লগে লগে দেখা হৈছে ডাউনলোড এডমিট কাৰ্ড ইয়াতে ডাউনলোডৰ অপচন দি আছে সো মই ডাউনলোড কৰিছো আৰু এখন দেখা হৈছে মোৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ গ'ল এপ্লিকেশন আইডিটো আহি গৈছে আৰু এইখনে আপোনাৰ এডমিট কাৰ্ডত আপোনাৰ ভেনিউটো দিয়া থাকিব কোড আপোনাৰ এক্সাম ভেনিউ দিয়া আছে বৰপেটা পুলিচ ৰিজাৰ্ভ কেম্পাছ তাৰ পিছত এক্সাম ডেট দিয়া আছে 25/2/2022 অৰ্থাৎ ফেব্ৰুৱাৰী 25 তাৰিখে পৰিছে ৰিপৰ্টিং টাইম 8টা সৰে কয় নিজৰ এডমিট কাৰ্ডখন নিজে ডাউনলোড কৰিব পাৰিব আৰু লগতে বন্ধুবৰ্গসকলৰো কৰি দিব পাৰিব সো ফ্ৰেণ্ডছ থ্যাঙ্কস ফৰ ওয়াচিং